লোকারণ্য তিনিচুকীয়াৰ পানী তোলা অনুষ্ঠিত হ'ব ৰাষ্ট্ৰীয় গ্ৰন্থ আৰু বাণিজ্য মেলা। সকলোৰে এতিয়া সীমাহীন ব্যস্ততা। পানীতোলা আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত আৰু পানীতোলা শাখা সাহিত্য সভাৰ সৌজন্যত 7 আগষ্টৰ পৰা 22 আগষ্টলৈ 15-দিনীয়া বিস্তৃত কাৰ্যসূচীৰে পানীতোলাত অনুষ্ঠিত হ'ব ৰাষ্ট্ৰীয় গ্ৰন্থ আৰু বাণিজ্য মেলা। পানীতোলা উচ্চতৰ মাধ্যমিক বিদ্যালয় আৰু পানীতোলা উচ্চ মাধ্যমিক বালিকা বিদ্যালয়ৰ সমীপত অনুষ্ঠিত হ'বলগীয়া এই মেলাৰ মাংগলিক নীতি নিয়মেৰে লাইখুঁটা স্থাপন কৰা হ'ল। আমাৰ এই অঞ্চলত এই গ্ৰন্থমেলাই যাতে এটা ইতিবাচক প্ৰভাৱ পেলায় তাৰ প্ৰতিও আমি আশা ৰাখিছোঁ আৰু নিশ্চয় আমি আশা ৰাখিছোঁ ৰাষ্ট্ৰীয় গ্ৰন্থমেলাৰ এই কাৰ্যসূচীত আমাৰ এই অঞ্চলৰ বিভিন্ন অঞ্চল বিভিন্ন উঠি অহা প্ৰজন্মৰ ল'ৰা ছোৱালীসকলৰ লগতে গাঁৱৰ বৃদ্ধ বনিতা সকলোৱে যাতে উপকৃত হ'ব তাৰ কথা আমি আশা ৰাখিছোঁ। গ্ৰন্থমেলাখনত উপস্থিত থাকিব সদৌ অসম ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱা, উপদেষ্টা উদ্দীপজ্যোতি গগৈকে আদি কৰি বহু বিশিষ্ট ব্যক্তি। অনুষ্ঠানটোৰ সাংস্কৃতিক সন্ধিয়াৰ মুখ্য আকৰ্ষণ জনপ্ৰিয় কণ্ঠশিল্পী দীপলীনা ডেকা। সাম্প্ৰতিক সময়ত গ্ৰন্থ আৰু বাণিজ্য মেলা সভাৰে বিদিত পানীতোলা অঞ্চলটোৰ শিক্ষাৰ উন্নয়নৰ ক্ষেত্ৰত কিতাপ পঢ়াৰ প্ৰৱণতা সৃষ্টি কৰিবৰ বাবে আৰু বৰ্তমান জনসাধাৰণৰ মাজত যি কৰ্মসংস্থাপন এই উদ্দেশ্যে আমি বাণিজ্য মেলা আয়োজন কৰিব বিচাৰিছোঁ। অঞ্চলটোৰ বাবে এই গ্ৰন্থমেলাই কঢ়িয়াই আনক ইতিবাচক বাৰ্তা, সকলোৰে সহায় সহযোগিতা কামনা, কিতাপৰ প্ৰতি উঠি অহা প্ৰজন্মক আগ্ৰহী কৰাৰ লক্ষ্য। আমাৰ অঞ্চলৰ যিসমূহ হাইস্কুল আছে সেই হাইস্কুলৰ পৰা প্ৰতিখন স্কুলৰ পৰা অতি কমেও 50 জন ছাত্ৰ ছাত্ৰীক আমি উপস্থিত থাকিবলৈ আপোনালোকৰ সংবাদ মাধ্যমৰ দ্বাৰা অনুৰোধ জনাইছোঁ। চাবুৱাৰ পৰা দিব্যপ্ৰতিম চেতিয়া, খাটাং খবৰ।